দাদা মাৰ্কা ৱৰ্ল্ডৰ অনা হয় আৰু তেওঁ কেইটামান কথা ক'ব বিহু স্পেচিয়েল অফাৰ আহি আছে যিহেতু বহুতখিনি গাড়ী আছে বহুত ভাল ভাল গাড়ী আছে চ' দাদাই নিজে ক'ব নিজৰ মুখেৰে আপোনালোকে অকলে শুনক দাদা কোৱা আমাৰ বৰ্তমান বিহু অফাৰ চলি আছে 25 এপ্ৰিললৈকে আছে 25 এপ্ৰিল আৰু প্ৰত্যেক আমাৰ ওচৰত মেক্সিমাম ফাৰ্ষ্ট টাইমাৰ গাড়ীয়ে পাব আৰু নন এক্সিডেণ্টেল গাড়ী সেইটোতো গেৰাণ্টি আছে সেইটো তুমি যদি কোনোবা কাষ্টমাৰে আহি পেলাই আমাৰ গাড়ী এখন এক্সিডেণ্ট উলিয়াই দিয়ে তেতিয়া কাষ্টমাৰে যি কয় আমি সেইটোকে মানি কৰিম 1,00,000 টকা গাড়ীখন যদি 30,000 দিয়ে 30,000 দিম বুলি ক'ম যদি এক্সিডেণ্ট উলিয়াব পাৰে আৰু আমি প্ৰত্যেকখন গাড়ীতে বিহুৰ কাৰণে এতিয়া 1 বছৰ ৱাৰেণ্টি ফ্ৰী দি আছোঁ আৰু আপোনালোকে ঘৰতে বহি পিনি বুকিং কৰিব পাৰিব গাড়ী আৰু ঘৰতে বহি পিনি আপোনাৰ ফাইনেন্সৰ কাম কৰিব পাৰিব আৰু গাড়ী দিব আহিলে হৈ গ'ল গাড়ী চব চাই পেলাই আপুনি গাড়ী ফাইনেল হ'লে ডকুমেণ্ট দিয়ক বুকিং দিয়ক আপুনি লোন এপ্ৰুভেল গাড়ী আহি লৈ যাব আৰু বহুতে কৈ থাকে গাড়ী দামবোৰ বেছি বেছি কথাটো কেলে বা কৈ দিয়ে গাড়ীৰ দামটো বেছি মানে গাড়ী লৈ আজি এতিয়া এখন চাপ'জ কিবা গাড়ী এখনৰ কথা কৈছোঁ এখন গাড়ী কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰিব গাড়ীখনৰ কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰিব অ'নাৰশ্বিপৰ ওপৰত ডিপেণ্ড কৰিব ফাৰ্ষ্ট যদি এখন গাড়ী ফাৰ্ষ্ট অ'নাৰ হয় দামটো 2 টকা বেছি হ'ব কাৰণ ছিংগল হেণ্ডেড এজনে চলাই থাৰ্ড অ'নাৰ যদি হয় সেইখন গাড়ী 2-3 জনে চলালে আৰু সেই গাড়ীখনৰ কণ্ডিশ্যনটো কেনেকুৱা হ'ব মানুহে গম পায় ফাৰ্ষ্ট অ'নাৰ গাড়ী এখন কেনেকুৱা হ'ব থাৰ্ড অ'নাৰ গাড়ী এখন কেনেকুৱা হ'ব সেইটো মানুহে গম পায় সেইকাৰণে ফাৰ্ষ্ট অ'নাৰ গাড়ীখন ল'বলৈ গ'লে 2 টকা দাম হ'বই গাড়ীখন যদি ভাল হয় 2 টকা চাওক এখন গাড়ী যেতিয়া কিবা বেমাৰ থাকে কিবা থাকে তেতিয়াহে গাড়ীখনৰ দামটো কমাই দিয়ে ভাল গাড়ী এখন কোনো কমত দি নিদিয়ে কিবা এক্সিডেণ্টেল এক্সিডেণ্টেল গাড়ী এখন আমি 3 লাখ টকা আমি যিখন গাড়ী 3 লাখ টকা বিকিছোঁ কোনোবা এক্সিডেণ্ট গাড়ীখন 2 লাখতো দি দিব পাৰে সেইবুলি আকৌ আমি 2 লাখতে গাড়ীখন দিব নোৱাৰোঁ নহয় কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰে আমি এই কথা পাতিয়ে থাকোঁ সেইকাৰণে মানে কথাখিনি আজি আপোনালোকো জনাইছোঁ আৰু ডাইৰেক্ট জনাইছোঁ আমি কোনো প্লেনিং নাই আমাৰ হঠাৎ ভোককৈ ভিডিঅ'টো বনাই বোলো আমি এইটো ভিডিঅ'কে আমি বোলো দিওঁ ৰাইজলৈ হয়নে নহয় আৰু ইয়াত যিখিনি গাড়ী আছে দেখা পাইছোঁ একচুৱেলি মানে প্ৰায় নতুন নতুন গাড়ী মানে কিছুমান গাড়ীতো আছে 3 মাহ 4 মাহ হোৱা গাড়ী আছে কিছুমান গাড়ী 3 মাহ 4 মাহ হোৱা গাড়ী আছে কিছুমান গাড়ী আমাৰ হেৰিয়ে হোৱা নাই হয় ফাৰ্ষ্ট ছাৰ্ভিচিঙে হোৱা নাই হয় তেনেকুৱাও আছে চ' আপোনাৰ গাড়ীখিনি অকণমান দেখাওক আৰু আপোনালোকে যদি ভাল পাইছে ভিডিঅ'টো জনাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক চাই কৰিবলৈ নাপাহৰিব আৰু কণ্টেক্ট নম্বৰ দি আছে কণ্টেক্ট কৰিব যদি গাড়ীৰ কাৰণে অফাৰ চলি আছে 1 বছৰ ৱাৰেণ্টি কোনো ইয়াত গিফ্ট দিয়া দেখা হোৱা নাই 1 বছৰ ৱাৰেণ্টি আছে এটা ডাঙৰ গিফ্ট হয় চাবলৈ গ'লে গাড়ী ল'বলৈ যেতিয়া গাড়ীখনৰ ৰিলেটেড বস্তু এটা দিলে ভাল পায় আজি মই কিবা এটা বেলেগ বস্তু দিলেও লাভ নাই মই গাড়ী এখন এতিয়া 1 বছৰ যেতিয়া ৱাৰেণ্টি দিওঁ কাইলৈ ৱাৰেণ্টিটো দিয়াৰ পিছত যদি গাড়ীখন 1 বছৰৰ ভিতৰত কিবা হয় ডাঙৰ প্ৰব্লেম এটাই হ'ল ডাঙৰ প্ৰব্লেম এটা হ'লেও তেওঁ কৰিবলৈ সুবিধা হ'ব ফ্ৰী সুবিধা হ'ব গাড়ীখনৰ সুবিধা হ'ব কাৰণ গাড়ীখন ল'বলৈ ইচ্ছা আপোনাৰ গাড়ীখনৰ ৰিজনটো মেইন সেইকাৰণে আপোনালোকে গাড়ীখনৰ কথা ভাবক এনেই এইবোৰ কিবা কিবি সৰু সুৰা গিফ্ট চাইকেল টাইকেল এইবোৰ আপোনালোকে চব চাবলৈ গ'লে তাৰপৰাই পাব কোনো অনাৰে আপোনালোকক নিজৰ প্ৰফিটটো এৰি পিনি বস্তু নিদিয়ে চ' আপোনালোকে সেইবোৰ গিফ্টৰ কথা বাদ দিয়ক গাড়ীখনৰ ৰিলেটেড যোনটো বস্তু মানে এতিয়া এখন গাড়ী আপোনালোকে ল'ব বিচাৰে চাপ'জ সেইখন গাড়ীৰ কাৰণে আপোনালোকে যোনখিনি বস্তু আপোনালোকৰ যদি ইনকেছ গাড়ীখন 1 বছৰ পিছত কিবা এটা হয় ভিতৰত তেতিয়া আপোনালোকে সেইখিনি বস্তু পাই যাব আৰু সেইটো মেইন পইণ্ট চাবলৈ গ'লে সেইকাৰণে আপোনালোকে সেইটো মিছ নকৰিব তো গাড়ী দেখাওক এতিয়া আপোনালোকে গাড়ী চাওক তো দেৰি নকৰোঁ আহক এয়া চাওক আপোনালোকে সকলোৱে চাই লওক ভালকৈ যে চব নতুন নতুন গাড়ী ভাল ভাল গাড়ী আছে আৰু ইয়াত কোনো এক্সিডেণ্টেল নোহোৱা গাড়ী আছে এইফালে দেখা পাইছে আপোনালোকে ফাৰ্ষ্ট ছাৰ্ভিচিঙে নোহোৱা গাড়ী আছে তো কোনো মেজৰ একো নাই ফাৰ্ষ্ট ছাৰ্ভিচিং নোহোৱা এখন টপ মডেল গাড়ী আছে দেখা পাইছে এইফালেদি কেইবাখনো গাড়ী আছে এনেকুৱা গাড়ী তো আপোনাৰ সকলো গাড়ীৰ দাম কৈ দিম আৰু আপোনালোকে গম পাইছে অফাৰ কি কি আছে সেইটোতো গম পালেই বিহু অফাৰ আৰু এক্সট্ৰাকৈ এটা অফাৰ আছে স্পেচিয়েলি মোৰ ভাগৰ চেনেলত থৈ দিওঁ যদি কোনোবা আহে আপোনালোকে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাইক শ্বেয়াৰ আকৌ কেতিয়া নাপাহৰিব আৰু এটা কমেণ্ট কৰি দিব আৰু ধুনীয়াকৈ কণ্টেক্ট নম্বৰ আছে কণ্টেক্ট কৰিব তো অফাৰ পাই যাব আপোনালোকে এক্সট্ৰা অফাৰ পাই যাব এইটো প্ৰতিখন গাড়ীতে এক্সট্ৰা অফাৰ আছে মোৰ চেনেলত থৈ দি আহিলে তো আপোনালোকে সেইকাৰণে জল্দি জল্দি কণ্টেক্ট কৰক কণ্টেক্ট নম্বৰ দিয়া আছে তো দেখা পাইছে তো এতিয়া দেখাওঁ আপোনালোকৰ প্ৰতিখন গাড়ীয়ে ভালকৈ দেখাই দিওঁ তো এইফালে দেখা পাইছে i20 পৰা ষ্টাৰ্ট কৰোঁ এতিয়া এখন টপ মডেল গাড়ী বাম্পাৰ অৰিজিনেল পেইণ্টৰ এখন ধুনীয়া গাড়ী আছে আপোনালোকে দেখা পাইছে গাড়ীখনৰ কণ্ডিশ্যনটো আৰু ক'বই নালাগে টপ মডেল গাড়ী হয় যিহেতু আৰু ভিতৰটো দেখা পাইছে আপোনালোকে বহুতে ধুনীয়া হৈ আছে তো
2021 গাড়ি হয় আৰু ইয়াৰ ভাগত প্ৰাইচটো ৰখা হৈছে 8,50,000 আপোনালোকে প্ৰাইচটো গম পালে 8,50,000 টকা 2021 লাষ্টৰ গাড়ী i20 আষ্টা টপ মডেল হয় চিলভাৰ কালাৰ তো কোনো এক্সিডেণ্টেল নোহোৱা এখন টপ মডেল গাড়ী হয় আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে আৰাম ল'ব পাৰিব তো ৰিফাইনেন্সৰ সুবিধা আছে ফুল্লি চাৰ্ভিচ হৈ আছে অনলাইন বুকিঙৰ সুবিধা আছে বিহু অফাৰ চলি আছে তো প্ৰাইচ নিগ'চিয়েট হ'ব তো এক্সট্ৰা অফাৰো আছে আমাৰ চেনেলৰ থ্ৰুৰে আহিলে তো আপোনালোকে জলদি কণ্টেক্ট কৰক কণ্টেক্ট নাম্বাৰ দিয়া আছে তো প্ৰাইচ নিগ'চিয়েট হ'ব তো নেক্সট দেখাই আছোঁ আপোনালোকক ব্ৰেজা 2021, 2022, 2023 কেইবাখনো আছে 23খন বৰ্তমান ইয়াত নাই ইয়াত অকল ডিলাৰ ষ্টেণ্ডিং হোৱা গাড়ীখিনি আছে ষ্টকত আজি দেখাব নোৱাৰে আপোনালোকক তো যদি আপোনালোকে আগৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আমাক চাই ল'ব পাৰিব সকলোখিনি ব্ৰেজা মই দিয়া আছে তো এখন চাই লওক 2021 গাড়ী হয় ইয়াৰ ভাগৰ প্ৰাইচটো ৰখা আছে 8,60,000 আৰু প্ৰাইচ নিগ'চিয়েট হৈ যাব 8,60,000 টকা তো এফলাইডি দেখা পাইছে এখন টপ মডেল গাড়ী হয় প্ৰাইচ নিগ'চিয়েট হ'ব তো গাড়ী কোনো ইয়াত এক্সিডেণ্টেল গাড়ী নাই একদম ধুনীয়া গাড়ী আছে হোৱাইট কালাৰ গাড়ী হয় তো আপোনালোকে ভালকৈ চাই লওক তাৰে কণ্ডিশ্যন অ'কে আছে ইয়াত সকলোখিনি অ'কে আছে তো আপোনালোকে ভালকৈ চাই লওক এখন ধুনীয়া গাড়ী দেখাইছোঁ আপোনালোকৰ ব্ৰেজা তো নেক্সট দেখাই আছোঁ আপোনালোকৰ ভেনিউ দেখাই আছোঁ টাৰ্বো SX টাৰ্বো এখন টপ মডেল হয় টাৰ্বো মডেল যিহেতু বহুতে এখন ধুনীয়া গাড়ী কোনো এটা স্পৰ্ট নাই বাম্পাৰ অৰিজিনেল পেইণ্টৰ গাড়ী হয় 2020 লাষ্টৰ গাড়ী হয় ইয়াৰ ভাগত প্ৰাইচ ৰখা হৈছে 8,60,000 টকা ৰখা হৈছে প্ৰাইচ নিগ'চিয়েট হ'ব এইফালে চানৰূপ আছে টপ মডেল গাড়ী যিহেতু টপ মডেলটো সকলোখিনি ফিউচাৰ থাকিবই কাৰণ টপ মডেলটো মানুহে লৈ গ'লে যাক সকলোখিনি ফিউচাৰ দৰকাৰ হয় তো ফিউচাৰ্ছখিনি সকলোখিনি আছে তো এইফালে দেখা পাইছে আপোনালোকে তো নেক্সট দেখাই আছোঁ 2022 এখন ধুনীয়া গাড়ী ব্ৰেজা তো আপোনালোকে ভালকৈ কণ্ডিশ্যনটো চাই লওক মই আপোনাক ভালে কণ্ডিশ্যনটো দেখাই দিছোঁ গাড়ীখন বহুতে ধুনীয়া হৈছে 2022 লাষ্টৰ গাড়ী হয় ইয়াৰ প্ৰাইচ নিগ'চিয়েট হ'ব ইয়াৰ ভাগত প্ৰাইচটো ৰখা হৈছে 9,80,000 আৰু গাড়ী কণ্ডিশ্যন দেখা পাইছে আপোনালোকে বহুতেই ধুনীয়া হৈছে তো চাই লওক আপোনালোকে ভালকৈ চাই লওক বহুত ধুনীয়া স্মেল আহি আছে পাৰফিউমটো বহুত ধুনীয়া লাগি আছে তো গাড়ীখন বহুতেই ধুনীয়া তো আপোনালোকে যদি ল'ব বিচাৰে ব্ৰেজা আৰু 2023 মডেলো আছে 12,30,000 হ'ব আপোনালোকে প্ৰাইচ নিগ'চিয়েট হৈ যাব এনেকুৱা এটা মডেল আছে যোনটো নতুন মডেল চলি আছে মাত্ৰ 5 মাহমান হোৱাৰ A05 ৰেজিষ্টাৰ গাড়ী আছে আগৰ ভিতৰত দি আছে আপোনাৰ চাই ল'ব পাৰিব 12,30,000 5 মাহমান হোৱা গাড়ী হয় আৰু প্ৰাইচ নিগ'চিয়েট হ'ব তো এক্সট্ৰা অফাৰো আছে তো আপোনালোকে যদি প্ৰতিখন গাড়ী ল'ব বিচাৰে যোনখন গাড়ী ল'ব বিচাৰে প্ৰতিখন গাড়ী চাব বিচাৰে আপোনালোকে চাই লওক যোনখন ল'ব বিচাৰে এক্সট্ৰা অফাৰো পাব 1 ইয়াৰ ৱাৰেণ্টি পাব লিখিত পাব সেইটো আৰু অল অভাৰ ইণ্ডিয়া ফাইনেন্স হৈ যাব তো গম পাইছে আৰু আপোনালোককনো কি ক'ম এতিয়া যদি ছাবস্ক্ৰাইবে কৰি ল'ব খালি আৰু এখন গাড়ী দেখাই আছোঁ এখন গাড়ী আহিছেহে চাওক ডাইৰেক্ট দেখাইছোঁ কোনো ইয়াত এক্সিডেণ্টেল গাড়ী নাই গাড়ী আহিছে গাড়ী লগালগ এইবোৰ কিবা কিবি অকণমান মানে ঠিক কৰি আছে মানে কি বুলি ক'ম চাফ চিকুণ কৰি আছে ৰাবিং কৰি আছে তো ৰাবিং কৰি থাকোঁতে ৰাবিং দেখা পাইছে আপোনালোকে ৰাবিং কৰি থাকোঁতে আপোনাৰ গাড়ী দেখাই দিয়া হৈছে তো চাওক গাড়ী এখন বহুতে ধুনীয়া হৈ আছে ইগনিছ যদি ফিমেল কোনোবাই যদি ল'ব বিচাৰে তেনেহ'লে ইগনিছ আপোনাৰ কাৰণে বেষ্ট গাড়ী হয় ফিমেলৰ কাৰণে বহুতে এখন ধুনীয়া গাড়ী হয় আৰু গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া আছে এখন কোনো এক্সিডেণ্টেল গাড়ী নহয় আৰু বহুতে ধুনীয়া গাড়ী হয় এয়া চাওক ৰাবিং কাটি আছে ৰাবিং কাটি থকা আপোনাৰ দেখাইছোঁ চাওক তো ইমানেই ধুনীয়া গাড়ী যিহেতু 6 ৰেজিষ্টাৰ্ড গাড়ী হয় তো ফিমেলৰ কাৰণে যেনেকৈ বেষ্ট গাড়ী ইগনিছ অল্ট' তাৰপিছত সেইখিনি গাড়ীটো ফিমেলৰ কাৰণে বেষ্ট গাড়ী হয় তো আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব এখন 2018 গাড়ী হয় ইয়াৰ ভাগত প্ৰাইচ আছে 4,30,000 4,30,000 টকা আপোনালোকৰ প্ৰাইচ ৰখা হৈছে প্ৰাইচ নিগ'চিয়েট হ'ব আপোনালোকে যদি ল'ব বিচাৰে ডাইৰেক্ট দেখাই দিছোঁ চাওক একো লোভভাগ কৰা নাই তো আপোনাৰ ভালকৈ চাই লওক তো এনেকৈ নেক্সটখন দেখাই দিওঁ 2021 মডেল হয় 21 লাষ্টৰ মডেল হয় নেক্সটখনৰ কথাটো ক'বই নালাগে বহুতে এখন ধুনীয়া গাড়ী আৰু টপ মডেল গাড়ী হয় ইয়াৰ ভাগত প্ৰাইচ ৰখা হৈছে 8,80,000 আৰু গাড়ীখন কণ্ডিশ্যন দেখাই দিছোঁ আপোনালোকক টপ মডেল গাড়ী হয় 2021 লাষ্টৰ গাড়ী হয় আৰু প্ৰাইচ ৰখা হৈছে 8,80,000 প্ৰাইচ নিগ'চিয়েট হ'ব স্পেচিয়েল অফাৰ আছে তো সেইখিনি কথাটো আপোনালোকে গম পাই আছে তো বিহু অফাৰটো চলিয়ে আছে আকৌ ওৱান ইয়াৰ ৱাৰেণ্টি আছে তো গাড়ী কণ্ডিশ্যন এয়া আপোনালোকে দেখা পাইছে তো এইফালেদি চানৰূপ আছেই আৰু এইটোতো আৰু পূৰা ট্ৰেণ্ডিঙত থকা বস্তু হয় তো আপোনালোকে যদি ল'ব বিচাৰে নেক্সটখন ল'ব পাৰিব এখন ধুনীয়া গাড়ী তো নেক্সট অলপ কমাৰ্চিয়েল দেখাই দিওঁ বলেৰ' পিকআপ 2020 আছে 18 আছে দেখা পাইছে 1.7 এক্সট্ৰা লং আছে দেখাই দিছোঁ আপোনালোকক চক তলটোত আৰামত দেখাইছোঁ চেচিছ পেইণ্ট কৰা আছে প্ৰাইচ বহুতে এটা ধুনীয়া প্ৰাইজত দিয়া হ'ব 7,80,000 আৰু প্ৰাইচ নিগ'চিয়েট হৈ যাব
আপোনালোকে সব বলৰ পিকআপখন বহুতে ভাল কণ্ডিশ্যনত কোনোবা যদি ল'ব বিচাৰে তেনেহ'লে বলৰ পিকআপ আপোনালোকে মানে লৈ ডাইৰেক্ট মানে ভাড়া মাৰিব পাৰিব কণ্ডিশ্যন এনেকুৱা হৈ আছে এই ওৱান কণ্ডিশ্যন হৈ আছে একো কৰিব নাই চেফটি স্পেইনটোলৈকে কৰা আছে ডকুমেণ্টছ আপডেট হ'ব উই ট্ৰেঞ্চফাৰ কৰি দিয়া হ'বতো কি চিন্তা ডাইৰেক্ট ভাড়া মাৰিব পাৰিব না এক্সট্ৰা লং আছে 1.7 এখন দেখা পাইছে এইফালেদি মই বডি দেখাই দিছোঁ ভালকৈ চাই লওক কেবিনটো এইটো তাত ৰখি আছে আৰু 1.3 আছে এনেকৈ 1.3খনো মই ভালকৈ দেখাইছোঁ আপোনালোকক চাই লওক আৰু এখনৰ প্ৰাইচ ৰখাইছে 6,60,000 টকা 6,60,000 ইয়াৰ প্ৰাইচ ৰখা হৈছে তো বলৰ পিকআপ বহুতে ধুনীয়া এটা কণ্ডিশ্যন হয় ইয়াতো একদম কণ্ডিশ্যন অ'কে আছে আপোনালোকে ভালকৈ চাই লওক তো বহুতে ধুনীয়া গাড়ী আছে একো খৰচ নাই এইখিনি গাড়ীত ডাইৰেক্ট মানে নিজৰ কামত লাগি যাব পাৰিব আপোনালোকে তো অকণমান লেতেৰা হৈছে তো চাফা কৰি দিয়া হ'ব আপোনালোকে বলৰ পিকআপ যদি কোনোবা যদি ল'ব বিচাৰে তেনেহ'লে জলদি জলদি কণ্টেক্ট কৰক তো নেক্সট দেখাম এতিয়া আপোনালোকক অল্ট' এখন 2018ৰ অল্ট' K10 আছে তো কণ্ডিশ্যনটো চাই লওক আপোনালোকে বহুতে ধুনীয়া এটা কণ্ডিশ্যন হৈ আছে তো এফালেদি কণ্ডিশ্যন দেখা পাইছে আপোনালোকে বহুতে এটা ধুনীয়া কণ্ডিশ্যন অল্ট' K10 যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব ইয়াৰ ভাগৰ প্ৰাইচ ৰখা হৈছে 375 আৰু প্ৰাইচ নিগচিয়েট হ'ব তো কণ্ডিশ্যন দেখা পাইছে আপুনি ডক্টৰ গাড়ী হয় আৰু বহুতে ধুনীয়াকৈ থকা গাড়ী হয় স্পেডাৰো ইউজ কৰাই নাই বোলে আজিলৈকে এয়া চাওক তাৰে কণ্ডিশ্যন দেখা পাইছে আপোনালোকে তো গাড়ী বহুতে ধুনীয়া আৰু এতিয়া এখন নতুন গাড়ী একেবাৰে নতুন গাড়ী দেখাম আপোনালোকক গ্ৰেণ্ড ভিটাৰা 2023ৰ গাড়ী হয় একেবাৰে নতুন গাড়ী হয় চাবলৈ গ'লে এয়াৰ ৰেজিষ্টাৰ্ড গাড়ী হয় চিন্তা কৰিব নালাগে মাত্ৰ 4-5 মান হোৱা গাড়ী হয় 6666 নাম্বাৰ একদম ধুনীয়া এটা নাম্বাৰ আছে আৰু দেখাই দিছোঁ আগফালৰ পৰা টায়াৰ কণ্ডিশ্যনটো ক'বই নালাগে একদম কম চলা গাড়ী যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব কোনো এক্সিডেণ্ট নাই বাম্পাৰ ডুম্বাৰ অৰিজিনেল পেইণ্টৰ গাড়ী হয় তো গাড়ীখনৰ ভিতৰতো দেখাই দিছোঁ নেক্সা অথবা প্ৰিমিয়াম হ'ব এয়া নেক্সা দেখা পাইছে লাইট জ্বলি আছে একদম ধুনীয়াকৈ আৰু এইফালেদি কণ্ডিশ্যন দেখা পাইছে আপোনালোকে পুৰা এইফালেদি ওপৰত ছানৰূফ আছে ইয়াত খালি অকণ মেটেল দিয়া হয় কিবা তো অলপ পোহৰটো পৰি থাকে আৰু এইফালেদি ছফ্ট টাচ বাকী এইফালে মোডখিনি আছে স্পৰ্ট মোড আছে তাৰপিছত আপোনালোকে এনেকৈ মোড পাই যাব যিখিনি মোড আপোনাৰ দৰকাৰ হয় আপোনালোকে আৰামত ইউজ কৰিব পাৰিব তো গাড়ী বহুতে ধুনীয়া গাড়ী ইয়াৰ ভাগৰ প্ৰাইচটো ৰখা হৈছে 17,90,000 টকা ইয়াৰ প্ৰাইচ ৰখা হৈছে আপোনালোকৰ প্ৰাইচ নিগচিয়েট হ'ব কাৰণ নতুনখন কিনিবলৈ হ'লে আপোনালোকে প্ৰায় 23,50,000 পৰি যায় মানে 23,50,000 প্লাছ চলি কিবা এটা পৰি যায় মানে তো সেইখন গাড়ী যদি আপোনালোকে যদি মাত্ৰ 5-6 মাহ হোৱা যদি গাড়ী যদি আপোনালোকে যদি 70,90,000 উইথ প্ৰাইচ নিগচিয়েট হ'ব তো বুজিটো পাইছে আৰু নেকি কি ক'ম আপোনালোকক তো আপোনালোকে ল'ব বিচাৰে জলদি কণ্টেক্ট কৰক তো i20 এক্টিভ ইয়াত অকল মেইন কণ্ডিশ্যনটো অকল এখন হৈ আছে বাকী একো নাই গাড়ী কণ্ডিশ্যন অ'কে আছে তো আপোনালোকে ল'ব বিচাৰে হোৱাইট কালাৰ i20 এক্টিভ এক্টিভ মানে এক্টিভ গ্ৰাউণ্ড ক্লিয়াৰেন্সটো বহুতে হাই ইয়াৰ অকণমান বহুত ভাল i20 চলাবলৈ গোটেইখিনিয়ে ভাল এতিয়া কেইখনতকৈ এখন গাড়ী চলাবলৈ বেছি ভাল আছিলে তো i20 এক্টিভ SX টপ মডেল হয় 2016 হয় ইয়াৰ ভাগৰ প্ৰাইচটো ৰখা হৈছে 560 তো ভিতৰত চাই লওক গাড়ী বহুত কম চলা গাড়ী হয় এখন আৰু একদম মানে ছিট মানে অৰিজিনেল ছিট চক আপোনাৰ চাই লওক ভালকৈ 5,60,000 আপোনালোকৰ একদম অৰিজিনেল ছিট এইফালেদি এইটো হাৰ্ড প্লাষ্টিক হয় দেই ষ্টাইল হয় অকল তো দেখা পাইছে আপোনালোকে কালাৰ কম্বিনেশ্যনটো বৰ বেলেগ ধৰণৰ ন তো যদি ল'ব বিচাৰে তেনে জলদি জলদি কণ্টেক্ট কৰক i20 এক্টিভ আছে i20 কেইবাখনো আছে তো আপোনালোকে ব্লু কালাৰ i20 পাই যাব নতুন আহিছে ষ্টকত তো i10 i20 বহুতখিনি আছে অল্ট' ছিজ কেইবাখনো আছে তো আপোনাৰ জলদি কণ্টেক্ট কৰক অল্ট' 800 পাই যাব আপোনালোকে ছুইফ্ট আছে ছুইফ্ট ডিজায়াৰ আছে সব গাড়ী ইয়াত নাই যিহেতু আপোনালোকে যদি লাগে তেনেহ'লে জলদি কণ্টেক্ট কৰক এখন ফাৰ্ষ্ট চাৰ্ভিচিং নোহোৱা গাড়ী আছে চাওক আপোনালোকে বলেৰ' নিঅ' N10 আছে আপোনাৰ ভালে কণ্ডিশ্যনটো চাই লওক কণ্ডিশ্যন অ'কে আছে এখন 2023 চনৰ গাড়ী হয় 23 চনৰ গাড়ী হয় ফাৰ্ষ্ট চাৰ্ভিচিং হোৱাই নাই চাবলৈ গ'লে গাড়ীনো কণ্ডিশ্যন কি ক'ম আপোনালোকক 23 চনৰ গাড়ী বহুতে ধুনীয়া গাড়ী চাবলৈ গ'লে আৰু ভিতৰতো দেখাই দিছোঁ আপোনালোকক বলেৰ' নিঅ' চাওক আপোনালোকক গোটেইখিনি দেখাই দিছোঁ মই যিখিনি দেখাবলগীয়া বস্তু থাকে আৰু গাড়ী আৰু ৱাও একদম সঁচা কথা কৈছোঁ আপোনালোকক মানে নতুন গাড়ী গোন্ধহে যোৱা নাই এতিয়ালৈকে নতুন গাড়ী গোন্ধটো এতিয়ালৈকে যোৱাই নাই পূৰা গোন্ধাই আছে নতুন গাড়ী নতুন গাড়ী তো গাড়ী কোনো মেজৰ একো নাই কাৰোবাৰ পচন্দ লগা নাই কিবা বস্তু তো আপোনাৰ পচন্দ লাগিব পাৰে মোৰ পচন্দ লাগিব পাৰে বেলেগৰ পচন্দ লাগিব পাৰে তো সেইকাৰণে বিকি দিছে তো যা যা পচন্দ লাগে বলেৰ' নিঅ' এখন বহুত ধুনীয়া গাড়ী হয় কম খৰচত বহুত এখন ভাল গাড়ী হয় আপোনাৰ যদি ল'ব বিচাৰে বলেৰ' নিঅ' মই নিজে কৈছোঁ মই ভাল পাওঁ এখন গাড়ী কাৰণ হিচাপৰ গাড়ী হয় তো
ইয়াৰ ভাগত প্ৰাইচটো ৰখা হৈছে 10,50,000 টকা নতুন কিনিলে নাই নাই বুলিলে 4.5-5 লাখমান হৈ যায় তো আপোনালোকে আৰামত কণ্টেক্ট কৰক প্ৰাইচ নিগচিয়েট হ'ব এক্সট্ৰা অফাৰ চলি আছে গম পাইছে তো জলদি জলদি আৰু ছাবস্ক্রাইব কৰক লাইক শ্বেয়াৰ কৰক চেনেলটো আৰু কমেণ্ট কৰক আৰু এটা এক্সট্ৰা অফাৰ পাই যাব আপোনালোকে মোৰ চেনেলত ফেৰি আহিলে কণ্টেক্ট নাম্বাৰ আছে কণ্টেক্ট কৰক তো দেখা পাইছে মহিন্দ্ৰা নিউ লগতো মজা লাগে নে নালাগে বাৰু কওকচোন মোৰনো ভাল লাগে দেই তাতায়ো এনেকৈ অকণমান বেলেগ এটা কিবা ভবা হ'লে বেছি ভাল হ'লহেঁতেন কাৰণ সকলোৱে জেনেৰেশ্যন ৱাইজ তাৰমানে অকণমান চেঞ্জ কৰিবলৈ হৈ আছে ন চাবলৈ গ'লে এইফালে এইটো স্মাৰ্ট চুজুকি ছুইফ্ট মষ্ট পপুলাৰ গাড়ী হয় আছে 2020 লাষ্টৰ গাড়ী ইয়াত অকল এই সৰু সুৰা স্কেচ কেইটামান আছে মেজৰ একো নাই এখন VXI হয় ছুইফ্ট ইয়াত প্ৰাইচটো 6,10,000 টকা হয় আৰু প্ৰাইচ নিগচিয়েট হৈ যাব এখন লক কৰা আছে গাড়ী বহুতে ধুনীয়া আছে যদি আপুনি চাব বিচাৰে তেনেহ'লে ছুইফ্ট আৰু কেইবাখনো আছে ছুইফ্ট ডিজায়াৰো আহিছে তো দেখাই দিম মই এদিন আৰু যদি এখন ভিতৰে চিতৰে ভালকৈ চাব বিচাৰে তেনেহ'লে আপোনালোকে জলদি জলদি কণ্টেক্ট কৰক যদি ফটো চাব বিচাৰে তেনেহ'লে ভিডিঅ' চাব বিচাৰিলে আগৰ ভিডিঅ'ত অলৰেডি পাই যাব আপোনালোকে জলদি কণ্টেক্ট কৰি লওক এইফালেদি এখন ধুনীয়া গাড়ী আছে 7-ছিটাৰ আৰ্টিগা স্মাৰ্ট হাইব্ৰিড A01 ৰেজিষ্টাৰ্ড গাড়ী হয় স্মাৰ্ট হাইব্ৰিড এখন টপ মডেল হয় চাবলৈ গ'লে এখন বহুতে ধুনীয়া গাড়ী হয় যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব এখন 2020 চনৰ গাড়ী হয় টায়াৰ কণ্ডিশ্যন অ'কে আছে আৰু গাড়ী মই দেখাই দিছোঁ আপোনালোকৰ ভিতৰতো টপ মডেলেই হ'ব না চাবলৈ গ'লে আৰু AC ফেন আছে দেখা পাইছে আপোনালোকে এইফালেদি একদম CTS seat তো আপোনাৰ যদি আৰ্টিগা ল'ব বিচাৰে তেনেহ'লে আপোনালোকে জলদি জলদি কণ্টেক্ট কৰক কণ্টেক্ট নাম্বাৰ দিয়া আছে তো ইয়াৰ প্ৰাইচটো ৰখা হৈছে 9,80,000 9,80,000 টকা আৰু এক্সট্ৰা অফাৰ চলি আছে চব তো একো চিন্তা কৰিব নালাগে এক্সট্ৰা অফাৰ পাই যাব আৰু এক্সট্ৰা অফাৰ পাব ওৱান ইয়াৰ ৱাৰেণ্টি পাব তো বলেৰো আছে তো আপোনালোকক যি যি গাড়ী লাগে জলদি কণ্টেক্ট কৰক কণ্টেক্ট নাম্বাৰ দিয়া আছে সকলোখিনি ভাল ভাল গাড়ী আছে তো প্ৰাইচ নিগচিয়েট হৈ যাব অনলাইন বুকিং সুবিধা আছে ৰিফাইনেন্সৰ সুবিধা আছে ঘৰতে বহি সকলোখিনি কাম কৰিব পাৰিব আপোনালোকে তো গাড়ী কণ্ডিশ্যন দেখা পালে আপোনালোকে সকলোখিনি মই দেখাই দিছোঁ একো লোকভাগ কৰা নাই ইয়াত আৰু দাদাই সকলোখিনি কৈয়ে দিছে তো জলদি জলদি কণ্টেক্ট কৰক আজিলৈ ভিডিঅ'টো ইমানেই নেক্সট ভিডিঅ' লগ পাই আছোঁ আৰু কি ক'ম আৰু সকলোকে কণ্টেক্ট কণ্টেক্ট কৰক কণ্টেক্ট বাই বাই